নমস্কাৰ মাইডুজৰ সমুদ্ৰহকক স্বাগতম জনায় ষ্টুডিঅত মই সুস্মিতা আমি পুৱাৰে পৰা আজি হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলসমূহ আপোনালোকৰ আগত সম্প্ৰচাৰ কৰি আহিছোঁ এতিয়া শেহতীয়াকৈ আমি লৈ আহিছোঁ নলবাৰীলৈ গৌৰৱ কঢ়িয়াই অনা চাৰিগৰাকী ছাত্ৰ ছাত্ৰী আনহাতে বঙাইগাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিলে এন চি জাতীয় বিদ্যালয়ৰ মণিৰা পাৰ্বিনয়ে 90% নম্বৰ লাভ কৰি 3-4টা চেণ্টাৰৰ ভিতৰত প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হয় মণিৰা পাৰ্বিনয়ে আনহাতে নলবাৰীত ক্ৰমে 4জন শিক্ষাৰ্থীয়ে স্থান দখল কৰিছে বঙাইগাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিলে এন চি জাতীয় বিদ্যালয়ৰ মণিৰা পাৰ্বিনয়ে 92% নম্বৰ লাভ কৰি 3-4টা চেণ্টাৰৰ ভিতৰত প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হয় আনহাতে নলবাৰীত ক্ৰমে 4জন শিক্ষাৰ্থীয়ে স্থান দখল কৰিছে ভূয়সী মেধি ধৃতিস্মিতা ডেকা মূৰচুনা বৰ্মন আৰু দীপজ্যোতি লহকৰে জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে আনহাতে ডুমডুমাৰ অন্বেষা বৰাই চতুৰ্থ স্থান লাভ কৰি ডুমডুমালৈ গৌৰৱ কঢ়িয়াই আনে অন্বেষা বৰাই মুঠ 594 নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে এতিয়া এক আনন্দ উল্লাসৰ পৰিৱেশে বিৰাজ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বঙাইগাঁও নলবাৰী ডুমডুমাটো পুনৰবাৰ জনাইছো মাইনুজৰ ৰহসকলক এন চি জাতীয় বিদ্যালয়ৰ মণিৰা পাৰ্বিনয়ে 92% নম্বৰ লাভ কৰি 3-4টা চেণ্টাৰৰ ভিতৰত প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছে আনহাতে নলবাৰীত ক্ৰমে 4জন শিক্ষাৰ্থীয়ে স্থান দখল কৰিছে ভূয়সী মেধি ধৃতিস্মিতা ডেকা মূৰচুনা বৰ্মন আৰু দীপজ্যোতি লহকৰে জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে আনহাতে ডুমডুমাৰ অন্বেষা বৰাই চতুৰ্থ স্থান লাভ কৰি ডুমডুমালৈ গৌৰৱ কঢ়িয়াই আনিছে অন্বেষা বৰাই মুঠ 594 নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত আনন্দ উল্লাসৰ পৰিৱেশে বিৰাজ কৰিছে পুনৰবাৰ জনাইছো মাননীয় দৰ্শকসকলক এন চি জাতীয় বিদ্যালয়ৰ মণিৰা পাৰ্বিনয়ে 92% নম্বৰ লাভ কৰি 3-4টা চেণ্টাৰৰ ভিতৰত প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হয় আনহাতে নলবাৰীত ক্ৰমে 4জন শিক্ষাৰ্থীয়ে স্থান দখল কৰিছে ভূয়সী মেধি ধৃতিস্মিতা ডেকা মূৰচুনা বৰ্মন আৰু দীপজ্যোতি লহকৰে জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে আনহাতে ডুমডুমাৰ অন্বেষা বৰাই চতুৰ্থ স্থান লাভ কৰি ডুমডুমালৈ গৌৰৱ কঢ়িয়াই আনিছে অন্বেষা বৰাই মুঠ 594 নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে এতিয়া এক আনন্দ উল্লাসৰ পৰিৱেশে বিৰাজ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বঙাইগাঁও নলবাৰী আৰু ডুমডুমাটো মানে বেছি সময় পঢ়া নাছিল লাইক যিখিনি সময় পঢ়িব ফুলি কনচেনট্ৰেট কৰিব চাওঁ 6-7 ঘণ্টা পঢ়োঁ আৰু সেইবাবে মানে যেতিয়া অলপ টাইম পাওঁ তেতিয়া অলপ বেছিকৈ পঢ়োঁ তো এনে ইউজুৱেলি 6-7 ঘণ্টা পঢ়োঁ মোৰ মা দেউতা আৰু মোৰ স্কুলৰ শিক্ষকসকল শিক্ষক শিক্ষয়িত্ৰী মোৰ এজন ভাল ডক্টৰ হৈছে ছোৱালীজনীয়ে যথেষ্ট কষ্ট কৰিছিল গতিকে তাইৰ কষ্টৰ ফল পাইছে তাৰ কাৰণে মই যথেষ্ট আনন্দিত তাই খুব কম কথা কয় একেবাৰে কম কথা কয় পৰীক্ষা দি অহাৰ পিছতো সুধি লওঁ যদি যি পৰীক্ষা কেনে হৈছে মাতো
এনেই এটা দিয়ে যে আছে আৰু মোটামুটি ঠিকেই আছে, ক্লিয়াৰ নহয় তাৰ পৰা, ক্লিয়াৰ মানে গম নেপাওঁ। তথাপি এটা আশা কৰিছোঁ আৰু, তাই সুধি থাকোঁ মই, তোমাৰতো আজি একোতে ভুল যোৱা নাই। অঁ ভুল যোৱা নাই, মোৰ মোৰ হিচাপত যোৱা নাই আৰু নাজানো, তাই তেনেকৈ কয়। গতিকে আশা এটা কৰিছিলোঁ আৰু, গতিকে আজি আশাৰ এইটো হৈছে, খুবেই আনন্দিত হৈছোঁ। স্কুলখনৰ টিচাৰখিনিৰ ওপৰত যথেষ্ট কৃতজ্ঞ, যথেষ্ট হেল্প কৰিছে, স্কুলখন খুবেই ভাল। মই সেইখন স্কুলৰ এক্স টিচাৰ আছিলোঁ আৰু মোৰ সোণাৰ দেউতাকো সেইখন স্কুলৰ এক্স টিচাৰ আছিলে। খুব ভাল স্কুল এখন নলবাৰীৰ মাজমজিয়াত, আৰু প্ৰতি বছৰে সেইকাৰণে স্কুলখনৰ পৰা এটা হ'লেও পজিশ্যন হোল্ডাৰ থাকেই। স্কুলখনৰ আৰু উত্তৰোত্তৰ কামনা কৰিছোঁ মই। ধন্যবাদ।